हेलो व्यूअर्स, वेलकम टू माय चैनल रंका। आशा करो अपना लोग सकोरे भाल। आमार या चली चली गई आछे आरो गाड़ी खन नहय जानो या आज भाविछो अकमान नियरक बाहिर लै उलिया मेलि लै जाम बुलि भाविछो आरो ताई बेसेई जनी अहा पाटो कइसो भितरते हुमाय आछे ताके कोत जाउ कि को एको विदाउट प्लानिंग उलाय जाम गइ थाकिम আপোনালোককো লৈ গৈ থাকিম। আৰু এতিয়া প্ৰথমতে মই অলপান ঘৰৰ কাম আছে সেইখিনি কৰি লওঁ, কৰি লোৱাৰ পিছতে আমি ওলাই যাম। পিটিবলৈ মন যায় তোক, বেটিক লৈ ওলাই যাওঁ। মই লগ কৰা তাই আকৌ হোষ্টেল যাবলৈ হলেই সি ন বেটা, এইটো ভালকে লগ কৰি দিয়া, বস্তু আছে, এখন হাতত জোতা এখন চেণ্ডেল সব লৈ পেলাই। আজি কি হল নাজানো, দিউৰ আকৌ বেলেগ ঠে, এয়া দেখিছে নহয় কি কৰিছে। তাৰপিছত এতিয়া মানে ভিডিঅ'ত নোলায়, সি লাজ কৰিছে, ঠে পাতিছে, কিহৰ ঠে সিহে জানে। কেতিয়াবা একদম মানে দুচাত লগাই দিবলৈও মন যায়, দেখিছে তাৰ উৎপাত। প্ৰথমে বইল খাবলৈ আহিছে হয় নে, তাৰপিছত আমি ডিব্ৰুগড় লৈ যাম বুলি ভাবিছোঁ। কি কয় নাজানো, যাবানে? খালি ইয়াক খোৱাছো আইচক্ৰীম, দুনিয়াত চব বস্তু এৰি দিব পৰা খালি আইচক্ৰীমটো কেতিয়াও নহয়। আৰু মোৰ মামা পাপা এয়া প্ৰথম প্ৰথম আহিছে দুবিধ চাটনি, নেমু পিঁয়াজ আৰু লগত আহিছে টোপোলা ভাত। আৰু এয়া হ'ল পৰ্ক বইল, লগত চিকেন বইল, আৰু আছে লগত মাছৰ পিটিকা। ইটছ মাই ফেভৰেট। নিয়ৰ কেনেকুৱা লাগিলে বহুত দিনৰ মূৰত? বইল এতিয়া আইচক্ৰীম খাবা, ঠিক আছে ব'লা। আমি চবে আইচক্ৰীম খোৱাত বিজি হৈ আছো। আৰু আইচক্ৰীম এইবাৰ নতুন এটা ফ্লেভাৰ, এইটো গুড়ৰ ফ্লেভাৰ ওলাইছে ন ভাস্কৰ, কিহৰ হয় এইটো? নলেন গুড়। ইমানে টেষ্টি নহয়, গুড়ৰ টেষ্ট আছে, খাই বিৰাটেই ভাল লাগে। এইফালে এয়া নিয়ৰে লৈছে, দিওঁ কি চেম নে? অঁ, তাই সি বেলেগ লৈছে, খাই লওঁ দেই। তাৰপিছত আকৌ লগ পাই আছো, ক'ত ক'ত ঘূৰি ফুৰো আজি, ঠিক নাই, আজি নিয়ৰক লৈয়ে ঘূৰি ফুৰি বিপালৰ পৰা ইফালে, অন্য একো কাম নাই। অঁ, আৰু প্ৰজেক্টৰ বস্তু কিনিবলৈ আছে ন তোমালোকৰ? Thank you.
How was the day? Besides, I need to have a little bit of a খুসকার হি নামি যাব লগা হৈছে তার মেইন কারণ হল ডিউ ডিউয়ে লিফটত উঠিবলে বহুত ভয় করে কারণ হি টিভি টু দেখে কিটা সিনেমা বিলাক দেখায় না যে লিফট কারেন্ট নাইকিয়া হৈ পলাই বা বেলে কিবা প্রবলেম কারণে লিফট বন্ধ হৈ থাকে ভিতর মানু ফসি থাকে না হি হেতু কারণে বিরাতে ভয় করে আর মানে কান্দি যাব অবস্থা বেয়া হৈ যাব আহুতে জেনে তেনে উঠি আহিলে গালি পাৰি মেলি এতিয়া খোৱাৰ পিছত মানে কোনো পইণ্টে নুঠে নিজে নামি আহা মানে ষ্টিয়াৰ নামি আহিলে চ' লগত আমিও খোজকাঢ়ি আহিছোঁ ভালেই খোৱাৰ পিছত অকণমান খোজকাঢ়িবও লাগে ন নিয়ম এটা নালাগে ভাব লাগি গৈছেগৈ নেকি এইফালে মানে আমি যাম আমাতকৈ বেছি ছোৱালীয়েহে জানে আমি কোনফালৰ পৰা যাব লাগে কি কৰিব লাগে সব হেৰাই থাকিলে আমি যাবলৈ গাড়ীত উঠিলোঁ আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু নিয় বেটা দিও বেটা কেনেকুৱা লাগিলে সকলোকে কৈ দিয়া আজি দিনটো ফুলত মস্তি আছে বহুত ভাল লাগিলে আই হোপ কি এনেকৈ সদায় সদায় মস্তি হৈ থাকে ঘৰতে অলপমান উৎপাত কৰিব লাগিব নহলে তাইও মনটো বেয়া লাগিব নহয় তাইৰো পঢ়া চহা একোৱেই হোৱা নাই আমি ঘৰ পালোহি আৰু আজি মানে কি হল আমাৰ প্ৰগ্ৰামটো ঘপককে বনা হৈ গল আৰু আমি ওলাই গলো প্ৰথমতে নিয়ৰক হেয়া বইল খাবলৈ লৈ গলো প্লিজ বেটা ট্ৰেডিচনেল মানে যিটো টোপোলা ভাত বুলি কয় তাই খাই খুবেই ভাল পায় সেয়া টোপোলা ভাত বইল চিকেন এনেকে খালো খাই পেলাই মানে আকৌ উভতি অহা কথা আছিলে আমি ঘৰলৈ কাৰণ তেতিয়া আমি কেইটা বাজিছেগে ভাত খাওঁতে দুপৰীয়া 3:30 বজাত আমি দোকান হোটেল পাইছো তাই ভাত খাওঁতে 4:30 বাজিলেগে তাই খাই মেলি আজৰি হৈ আমি মানে ঘূৰি আহোঁ বুলি ক'লো তাই ক'লে বোলে আকৌ বাংলো নৌমংগে সোমালে বোলে আকৌ ওলাই অহা নহয় আৰু বোলে তাৰপিছত এই এনেকে ঘূৰি ফুৰাই হ'ল ৰাস্তাই ৰাস্তাই তিনিচুকীয়াটো সেই অলপ বজাৰ কৰা হ'ল তাৰপিছত সেইখিনি আপোনালোকক দেখুৱা নাই তাৰপিছত ইভিনিং গৈ পেলাই সেয়া এটমছফিয়াৰত গৈ পেলাই সোমালো সোমাই পেলাই তাই মানে মোক বহুত দিনৰ আগৰ পৰা কৈছিলে যে মামা তাত খুৱাব লাগিব খুৱাব লাগিব কিন্তু মিলাবই পৰা নাছিলো কিন্তু মই ইমান খাবলৈ মই মিঠাই এনেও কম খাওঁ বাৰু ইহঁতি খুব ভাল পালে দাঁতটো দেখাই আছে মৰ্টন খাই খাই দাঁতটো গাঁত হৈ গল শৰাই দিমগে বুঢ়া হৈ থাকিব আৰু আজি ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা লাগিলে কবলৈ নাপাহৰিবা এটা এটা লাইক কৰিব কমেণ্ট বক্সত বহুত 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 কমেণ্ট কৰিব আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংকাচি ফেমিলি এজন মেম্বাৰ হৈ পৰক এণ্ড টিল দা মাই নেক্সট ভিডিঅ' বাই বাই এণ্ড গুড নাইট